সংগীবিহীন জীৱনত বিচাৰো তোমাৰ সান্নিধ্য। এই গানটো ইয়াৰ দ্বাৰা প্ৰস্তুত কৰা হৈছে আৰু বৰ্তমান ইয়াৰ দ্বাৰা বিভিন্ন ধৰণৰ গান প্ৰস্তুত কৰা হৈ আছে আৰু আপোনালোকেও পাৰিব এনেধৰণে ইয়াৰ দ্বাৰা গান প্ৰস্তুত কৰিবলৈ আপোনালোকে যদি অলপ লিখিবলৈ চেষ্টা কৰে। আৰু এই গানটো মোৰ বান্ধৱী টুনটুন বুঢ়াগোহাঁয়ে লিখিছে আৰু তেওঁৰ এই গানটো শুনি সকলোৱে কেনেকুৱা পায় কমেণ্টত জনাব আৰু তেওঁ অলপ মৰম দিব, ছাপোৰ্ট কৰিব যাতে তেওঁ আৰু এনেধৰণৰ গান লিখিবলৈ চেষ্টা কৰে বা পাৰে। এইটো জাষ্ট এটা কলি ভাবিছোঁ, আশা কৰোঁ তেওঁ আৰু ইয়াতকৈ ধুনীয়া ধুনীয়া গান লিখিব পাৰে। আৰু এবাৰ ভিডিঅ'টো সকলোৱে চাওক আৰু যিমান পাৰে শ্বেয়াৰ কৰিব যাতে তেওঁ অলপমান মৰম পায়। আৰু দেৰি নকৰি এতিয়া সম্পূৰ্ণ গানটো শুনক। সংগীবিহীন জীৱনত বিচাৰো তোমাৰ সান্নিধ্য, মোৰ এই হৃদয়ৰ অজান কোণত জিলমিল জোনাক ৰাতি আকাশৰ তলত অকলে বহি তোমাৰ কথাকে ভাবো।